যোৱা ৰাতিৰ কথা সপোনৰ স্বপ্ননীল বাটেৰে নামি আহিছিল মোৰ সপোনৰ ৰাজকুমাৰজন। সপোনত হলেও কি যে সুবাসনা সন্ধিয়া আছিল সেইটো। অৰুণাভ, তুমি আহিলা? আহিলো। এবাৰ মাতা না মোক নীলাঞ্জনা কেনে আছা বুলি। তুমি নীলাঞ্জনা বুলি মাতিলে মোৰ আশাবোৰে কাৰেং সাজে। আশাবোৰ জীপাল হৈ হিয়াৰ কুহে কুহে এক অবুজ ভালপোৱা জগাই তোলে। কি যে কোৱা পাগলী, তোমাৰ কবিতা কবিতা লগা ভাষাবোৰে মোৰ হৃদয়ত চুনামীৰ সৃষ্টি কৰে। নীলাঞ্জনা, তুমি মোৰ বাবে এজাক বৰষুণ। তোমাৰ আগমনে মোৰ এই খৰাং হৃদয়খন জীপাল কৰি তোলে। ইছ, হ'ব বন্ধ কৰা তোমাৰ স্বৰ্গীয় অনুভূতিবোৰ। জানা অৰুণাভ, আমি মাথো সপোন দেখিবহে পাৰোঁ, কিন্তু পূৰ কৰিবলৈ ইমান সহজ নহয় অৰুণাভ। তোমাৰ এই কথাবোৰে মোক একেবাৰে দুৰ্বল কৰি তোলে নীলাঞ্জনা। আহা, আজি আমি একেলগে শপত খাওঁ যে আমি দেখা সপোনবোৰ এদিন পূৰণ কৰিমেই। আকাশখনলৈ এবাৰ চোৱা না, কিদৰে সকলোৱে বগলী হাল নিজৰ বাহলৈ ৰং মাৰিছে। চোৱা সূৰ্যাস্ত বেলি কিদৰে পৃথিৱীত ৰং সানিছে। নীলাঞ্জনা, নাজানো মই সূৰ্যাস্ত বেলিৰ কথা, মোৰ কিন্তু দিন ৰাতি আজিকালি তোমাৰ নামতহে জ্বলে।